এতিয়া মই এটা এক্সাম্পল দিউ কেনেকুৱা টাইপৰ বিজনেছ কৰিব পৰা যায় জাস্ট এইটো এটা এক্সাম্পল হে এনেকুৱা এক্সাম্পল মই হাজাৰ দিব পাৰো হে দোস্তো আজি ৰব কেমেৰাটো ভালকৈ থাক আজি টেকনিকেল ভিডিঅ' নবনাওঁ দিয়ক কাৰণ মই এটা বেলেগ বস্তু দেখিলোঁ ভাই আজি দেখি পালে নিজৰে দুখ লাগিছে যে আমাৰ দেখোঁ বৰ্তমান কাম বন একো নাই ময়ো দেখোঁ ইউটিউবত ভিডিঅ' বনাই আছোঁ বহুতেই দেখোঁ কিবা নাগৰান নামবিলাক হিন্দী গানৰ ভিতৰত সোমাই ফেলে ইউটিউবত আপলোড দি আছে মানে কাম বন নাই চাকৰিটো নাইয়ে পঢ়িলোঁ শুনিলোঁ এতিয়া চবে এইবিলাক যাতা আলটো ফালটো কৰি আছোঁ চবে চাকৰি বিচাৰি আছোঁ নোপোৱা বস্তু এটা বিচাৰি আছোঁ ভাই একদম সঁচা কথা আপোনালোকে বিশ্বাস কৰক মোক গালি পাৰিব পাৰে কিন্তু মই সঁচা কথাই কওঁ যে চাকৰি নাই অসমত চাকৰি নাপায় ক'ৰবাত যদি 200 পোষ্ট ওলায় 2 লাখ মানুহে এপ্লাই কৰে তাতে আপোনালোকে মাথা মাৰি লাভ নাই চৰকাৰী চাকৰিৰ কথা কৈছোঁ আৰু যদি প্ৰাইভেট কৰিব ইচ্ছা আছে চাওক কৰকগে 3000 টকামান দৰমহা দিব 1 মাহ হাতী থাকক এতিয়া কৰিব কি লাগিব বিজনেছ না বিজনেছ কৰিব লাগিব কিন্তু বিজনেছ বুলি কওঁতে আমাৰ মাইণ্ডত আহে পইচা পাতি দেখোঁ নাই কিহেৰে বিজনেছ কৰিম আৰু অসমতনো বিজনেছ চলিব কি মাৰোৱালীবিলাকে চলাই আছে এইবিলাক যাতা কথা মাইণ্ডত আহে সেইবাবে আমি কি কৰোঁ এই নাগৰাৰ নাম আপলোড দিওঁতে গুচি যায় কিন্তু আজি মই আপোনালোকক অলপ কিবা কথা ক'ম যে আছে অসমত বিজনেছ কৰিবলৈ বিজনেছ কেনেকুৱাকৈ কি কৰিব পাৰি ক'ম মই কাৰণ ক'বই লাগিব নহ'লে মই দেখিব পাৰিছোঁ ভাই ফিউচাৰটো আপোনালোকৰ হৈ দেখিব পাৰিছোঁ মোৰ নিজৰ কাৰণে দেখিব পাৰিছোঁ যে অসমৰ ফিউচাৰটো কেনেকুৱা যদি সৰু সৰু বিজনেছৰ দ্বাৰা আমি আমাৰ জীৱনটো আগবঢ়াই নিনো চাকৰি নাপায় প্ৰাইভেটত পাব সেই মোৰ কষ্ট কৰাতকৈ নকৰাও ভাল তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰাৰ জানিবলৈ চেষ্টা কৰোঁ যে কি কৰিব পৰা যায় এইখন অসমত এতিয়া একদম সঁচা কথা আপোনালোকে বিজনেছ কৰিবই লাগিব ভাই কৰিবই লাগিব নহ'লে খাবা নাপায় মৰিব কাৰণ চাকৰি কেইটাই পাব কৈছোঁ এই 2টা পোষ্ট ওলাব 200 চলি এপ্লাই কৰিব এতিয়া বিজনেছ কৰিলে কি বিজনেছ কৰিব কেনেকুৱা মাইণ্ডৰ মানুহে বিজনেছ কৰিব পাৰে কাৰণ কিছুমানে বিজনেছত পূৰা হিৰ' হৈ যায় কিছুমানে বিজনেছত পূৰা জিৰ' হৈ যায় এতিয়া জিৰ' আৰু হিৰ'ৰ মাজত বহুতে ভাবে টকা পইচাৰ খেল বুলি যে যাৰ টকা পইচা আছে সি হিৰ' হৈ যায় যাৰ টকা পইচা নাই সি জিৰ' হৈ যায় মিছা কথা টকা পইচাই বিজনেছত কোনো প্ৰভাৱ পেলাব নোৱাৰে যদি পাৰিলেহেঁতেন আজি আম্বানী জিৰ'ৰ পৰা হিৰ' নহ'লহেঁতেন জাষ্ট আমাৰ থিংকিং লাগে আমাৰ আইডিয়া লাগে আমাৰ আণ্ডাৰষ্টেণ্ডিং লাগে চাওক বিজনেছটো এনেকুৱা মানুহৰ বাবে নহয়েই এই যিয়ে ধৰক পঢ়া পাতিত বহুত ভাল একদম পূৰা মাৰ্ক পাইছে সৰুৰ পৰা একদম মানে সেই তেওঁলোকৰ বিজনেছ নহয় তেওঁলোকে নোৱাৰে বেয়াকৈ ফেল মাৰিব কাৰণ তেওঁলোকে মাৰ্ক কিয় পাইছে কিছুমান কথা পঢ়ি পাইছে কিছুমান আনৰিয়েলিষ্টিক বাস্তৱ দুনিয়াখনৰ পৰা দূৰত থকা কিছুমান বস্তু পঢ়িছে যদি তেওঁলোকে ইমান পঢ়িব পাৰিছে এইবিলাক মানেই তেওঁলোকে বাস্তৱ জগতৰ পৰা দূৰত থাকি ভাল পায় কিন্তু বিজনেছটো চলে বাস্তৱ জগতখনৰ লগত থাকি ৰিয়েলিটিৰ লগত থাকি গালি নাপাৰিব মই কৈছোঁ পঢ়া শুনাত পাৰা মানে বিজনেছ কৰিব নোৱাৰে আপুনি গালি পাৰিব পাৰে মোক কিন্তু লাভ নাই সঁচা কথা কৈ আছোঁ শুনি যাওক চাওক আপোনালোকে যদি এতিয়া ডাঙৰ ডাঙৰ বিজনেছমেন চায় আম্বানীক চায় ফেচবুকৰ মালিকক চাই কাবাক চাই কাবাক চাই তেওঁলোকে ভাবি চাওক তেওঁলোকৰ লাইফটো পঢ়া শুনা বাদ দিছে মানে কি বহুতৰে ট্ৰেজেডি আছে জীৱনত আৰু সেই ট্ৰেজেডিখিনিৰ পৰা শিকিলে কিবা এটা তেওঁলোকৰ এনেকুৱা লাগিল যে পঢ়ি শুনি বিশেষ লাভ নাই মই পঢ়া শুনা বাদ দিব কোৱা নাই দেই আপোনালোকক বহুতে আৰু বেয়া মিনিং উলিয়াই পেলায় যে কি বকি আছে পঢ়া শুনা মানে বিজনেছ কৰিব নোৱাৰে আজিকালি বিজনেছ নকৰিলেও খাব নাপায় কি কৈ আছে চাওক বুজিব চেষ্টা কৰক মই কি কৈ আছোঁ বুজিব চেষ্টা কৰক অলপ যে ৰিয়েলিটিটো চাওক দুনিয়াখন চাওক আপোনাৰ চাৰিওকাষে আৰু সেই দুনিয়াখন যেনেকুৱা আপুনি তেনেকুৱা হৈ যাওক প্লিজ এতিয়া নিশ্চয় কথাবিলাক শুনি আপোনালোকৰো বিজনেছ কৰিব ইচ্ছা গৈছে অলপ অলপ কিন্তু বৰ্তমানে গৈছে অলপ দেৰিকৈ যদি ভালকৈ ভাবি চাই আপোনাৰ মাইণ্ডত কিছুমান এক্সকিউজেছ আহিব যে সিও কৈছিল মোৰ লগৰ হৰকান্ত বেয়াকৈ ফেইল মাৰিলে সিও কৈছিল পইচা নহওঁতে গেল পইচা যিখিনি লগাইছিল সেইখিনিও গেল এইবিলাক এক্সকিউজেছ হয় এইবিলাক যদি আপোনালোকৰ মাইণ্ডত বেছিকৈ আহে আপুনি বাদ দিব কিন্তু যিয়ে বাদ নিদিয়ে তেওঁ কিবা এটা কৰিব এতিয়া বহুতে ভাবি আছে যে তে তয়ে কচোন তে কি বিজনেছ কৰোঁ চাওক এনেকুৱা বিজনেছ কৰক যিটো বিজনেছেৰে মানুহৰ লাভ হয় আপুনি মানুহৰ কোনটো মানে প্ৰব্লেম চল্ভ কৰিছে চাওক প্ৰথমতে পইচাৰ কথা নাভাবিবই অসমৰ মানুহ আৰু ফাৰ্ষ্ট পইচাৰ কথা ভাবে যে এইটো বিজনেছ কৰিম যদি পইচা নাপাওঁ পইচাৰ কথা নহয় প্ৰথমতে আপুনি এইটো চাওক আপুনি কোনটো প্ৰব্লেম দূৰ কৰি আছে যদি কোনো প্ৰব্লেমে দূৰ কৰা নাই 2 দিন চলিব আপোনাৰ বিজনেছ কোনটো প্ৰব্লেম কেনেকৈ দূৰ কৰি আছে এবাৰ ভাবি চাওক আৰু বিজনেছত কেতিয়াও হাৰ্ড ৱৰ্ক কৰাৰ কথা নাভাবিবই কষ্ট কৰাৰ কথা নাভাবিবই কাৰণ যদি আপুনি কষ্ট কৰিছে বিজনেছটো ফেইল মাৰিব কাৰণ কষ্ট কৰা মানুহে বিজনেছ গ্ৰ' কৰিব নোৱাৰে
অলপ বেলেগ বেলেগ কথা কৈ আছো মই গোটেই দুনিয়াই যেনেকৈ কয় গোটেই দুনিয়াই যেনেকৈ ভাবে মই তেনেকৈ নকওঁ কাৰণ মই জানো কোনটো সঁচা যদি আজি কষ্ট কৰা মানে ধনী হ'ব পাৰিলেহেঁতেন ৰিস্কা আল্লাহ ঠেলা আল্লাহ হাজিৰা কৰা মানে বহুত বেছি ধনী হৈ গ'লহেঁতেন তেওঁলোকেতো সদায় কষ্ট কৰে কিন্তু কষ্ট নহয় স্মাৰ্ট ৱৰ্ক বুদ্ধিৰে কাম কৰিব লাগিব বহুতে ভাবে বিজনেছ কৰিম বেয়া কষ্ট কৰিম পইচা ঘটিম মাৰ্চিডিজ কিনিম কিবা কিবি আৰু এতিয়া মই এটা এক্সাম্পল দিওঁ কেনেকুৱা টাইপৰ বিজনেছ কৰিব পৰা যায় জাষ্ট এইটো এটা এক্সাম্পলহে এনেকুৱা এক্সাম্পল মই হাজাৰ দিব পাৰোঁ চাওক আমাৰ লগত বহুত পুৰণা ইলেক্ট্ৰনিক্স আছে যেনেকৈ ফেন আছে মোবাইলে কেইটা মোবাইল আপোনালোকৰ ঘৰত আছে তাৰে প্ৰতিটোৰ চাৰ্জাৰ বেলেগ বেলেগ যদি আপোনালোকে এনেকুৱা এখন দোকান দিব পাৰে যে সেই দোকানখনত পুৰণা বস্তু লোৱা হয় আৰু পুৰণা বস্তু বিক্ৰী কৰা হয় যদি অলপ বেয়া আছে ভাল কৰি বিক্ৰী কৰা হয় তো ভাবি চাওক কাৰোবাক পইচা লগা হ'ল জি এফক ফুৰাব নিবৰ কাৰণে তাৰ ঘৰত চাৰ্জাৰ আছিল দুডাল সি আপোনাৰ দোকানত গৈ পেলাই এডাল চাৰ্জাৰ বিক্ৰী কৰিব আৰু যদি কোনোবা এনেকুৱা মানুহ আছে যে নতুন চাৰ্জাৰ কিনিব পইচা নাই এডাল চাৰ্জাৰো লাগে সেই চাৰ্জাৰদাৰ আপুনি বিক্ৰী কৰি দিয়ক তাৰ তাত এনেকুৱা মানে পুৰণা বস্তু কিনা বেচা কৰা যদি এখন দোকান দিয়ে কিয় নচলিব কাৰণ ইয়াত আপুনি এটা প্ৰব্লেম ছল্ভ কৰিছে মানুহৰ যে কোনোবাক পইচা লগা হ'ল সি বেছি আহিলে কাৰোবাৰ বহুত বেছি পইচা নাই সি পুৰণা বস্তু কিনিলে এটা প্ৰব্লেম ছল্ভ কৰিছেনে নাই কিন্তু এই বিজনেছটো আপুনি ফেইল মাৰিব যদি বিজনেছটোত গোলমাল কৰে অসমৰ মানুহে সেনেকুৱাই প্ৰথমতে পইচা লাগে চ' কি কৰিব বেয়া বস্তু ভাল বুলি কৈ দিব এইবিলাক নহয় ফাৰ্ষ্ট ট্ৰাষ্টটো লৈ লওক যে তাৰ দোকানৰ পৰা পুৰণা বস্তু কিনিলেও ভাল বস্তু পায় এটা গেৰাণ্টি দিয়ক আপুনি আৰু ৰাখক লগত কাৰণ অসমৰ মানুহে পুৰণা বস্তু কিনিব ইচ্ছা নকৰে আপুনি এনেকুৱাকৈ ৰাখক যে নতুন চাৰ্জাৰো আছে পুৰণাডালো আছে আপুনি এনেকৈ কওক যে যদি নতুনডাল আপুনি লয় ফুল পইচা দিব লাগিব পুৰণাডালো কিন্তু বিশ্বাস ভালেই এনেকুৱাকৈ যদি আপুনি এটা বিশ্বাস দিব পাৰে সেই দোকানখন কিয় নচলিব অলপ এক্সট্ৰা আইডিয়া মই দি দিলোঁনে আৰু লাগিব নেকি বিজনেছৰ আইডিয়া ধৰক আপুনি এজন শিক্ষক হয় কিবা টিচাৰ আৰু মেথছৰ হ'ব পাৰে ইংলিছৰ হ'ব পাৰে এতিয়া আপুনি এটা কোচিং চেণ্টাৰ খুলিব ইচ্ছা কৰে কিন্তু যদি আপুনি হৰকান্ত নৰ্মকান্তক দেখি পেলাই ট্ৰেডিশ্যনেল কোচিং চেণ্টাৰ খোলে বেলেগে যেনেকৈ খুলি আছে আপুনি ফেইল মাৰিব ল'ৰা ছোৱালী আহিব পইচা নিদিয়াকৈ গুচি যাব আপুনি অলপ এক্সট্ৰা ষ্টাইলত খোলক না এনেকৈ কওক যে ইংলিছৰ গ্ৰামাৰখিনি মই এক মাহত শিকাই দিম এক মাহত সম্পূৰ্ণভাৱে ক্লিয়াৰ গ্ৰামাৰ এক মাহত ইংৰাজী শিকক এনেকুৱা এটা কোচিং চেণ্টাৰ খুলি দিয়ক আৰু পইচাটো আগতে দিব লাগিব 500 টকা এটা ভাবি চাওক সকলোৱে আহিব আপোনাৰ তাত মানে এই কোচিংটো কৰিব কাৰণ 500 টকা সম্পূৰ্ণ ইংলিছটো শিকাই দিব আৰু আপুনি চিলেবাছ বনাই লওক যে এনেকুৱা এনেকুৱা এদিনত এনেকুৱা এদিন এনেকুৱা এনেকুৱা এদিন এনেকুৱা এনেকুৱাকৈ এক মাহত এটা কোচিং বনাই লওক অলপ এক্সট্ৰাকৈ চিন্তা কৰিলে নাই বেলেগতকৈ এক্সট্ৰা কোনটো টিউশ্যন মাষ্টৰ আছে যিয়ে ক'ব এক মাহত ইংলিছটো শিকাই দিম গ্ৰামাৰখিনি আপুনি এক্সট্ৰাকৈ চিন্তা কৰিলে এই বিজনেছটো আপোনাৰ চলিব আৰু সকলোতকৈ এটা ইম্পৰ্টেণ্ট কথা বিজনেছত যদি আপুনি কিবা বিজনেছ কৰিব ইচ্ছা কৰে কেতিয়াও ছেটিছফাই নহ'ব এটা ৰিজাল্টক লৈ যে বিজনেছ কৰিছিলোঁ মুৰ্গীৰ ফাৰ্ম দিছিলোঁ মাহে মাহে 15,000 মানকৈ ওলাই আছে পূৰা মই সুখী সুখী নহ'ব সুখী হ'লে আপুনি দুখটো আহি থাকিব লাহে লাহে আপুনি আৰু আগ্ৰহী হওক যে আৰু কি কৰিব পাৰোঁ যে মুৰ্গীৰ ফাৰ্ম বহুত দিলোঁ বাদ দি দিলোঁ আৰু আপুনি এৰিবৰ বাবে সদায় সাজু থাকক এটা কাম সাহস লাগক যে এৰিবৰ বাবে কাৰণ আপুনি মুৰ্গীৰ ফাৰ্মটো এৰিলেহে গাহৰিৰ ফাৰ্ম দিব পাৰিব আপুনি আগৰ 100 এৰাৰ বাবেহে নতুনজনী পাইছে চ' এৰিবৰ কাৰণে সাহসটো লওক বহুতে এৰিবৰ কাৰণে সাহস নাথাকে এটা বস্তু মানে একদম ক'বলৈ মৰিম বুলি ভাবে যে খাবা নাপায় মৰিম এনেকৈ হ'লে বিজনেছ কৰিব নোৱাৰে চাওক ময়ো বিশেষ একো নাজানো কিন্তু জাষ্ট মই আপোনালোকক মটিভেট কৰিব ইচ্ছা কৰোঁ কাৰণ মই বুজি পাওঁ যে যদি নকৰোঁ বিজনেছ যদি নকৰে বিজনেছ এদিন কিন্তু নাই একো নহয় চ' যদি ভিডিঅ'টো ভাল লাগিছে সকলোৱে শ্বেয়াৰ কৰি দিয়ক শ্বেয়াৰ কৰক কাৰণ একদম ৰিয়েলিষ্টিক কথা ক'লোঁ যদিও অলপমান এক্সট্ৰাকৈ কথাবিলাক ক'লোঁ পঢ়া শুনা মানুহে বিজনেছ কৰিব নোৱাৰে বুলি ক'লোঁ বেয়াকৈ নাভাবিব কিন্তু সঁচা কথা তলত কমেণ্ট কৰি কওক আৰু শেষত যদি ভিডিঅ'টো ভাল লাগিছে সকলোৱে শ্বেয়াৰ কৰি দিয়ক য'ৰ পৰা আৰম্ভ কৰিছিলোঁ তাতে শেষ কৰিম